আমি কেতিয়াবা এনেকুৱা ফাইলত কাম কৰিব লগা হয় যে শীটখনত বহু ডাটা আছে আৰু ডাটাবিলাকৰ মাজত কিছুমান ব্ল্যাঙ্ক ৰো আছে হয়তো ফাইলটো আপুনি ক্ৰিয়েট নকৰিব পাৰে অইন কোনোবাই ধৰক ফাইলটো বনাইছে ফাইলটো তেখেতে কিছুমান ৰো খালি কৰি ৰাখিছে কিছুমান ৰো এৰি এৰি লিখিছে বা কিছুমান মাজত ৰো কিবা কাৰণত এৰি গৈছে আৰু সেই ৰো বিলাক আপুনি কেনেকৈ ডিলিট কৰিব ইয়াত ৰাইট ক্লিক কৰি ধৰক ডিলিট কৰিব পাৰে বা আমি সেই ৰো হেডিংটো ক্লিক কৰি কন্ট্ৰোল মাইনাস প্ৰেছ কৰিও আমি ৰোটো ডিলিট কৰিব পাৰো কিন্তু যদি আপোনাৰ এনেকৈ ব্ল্যাঙ্ক সেল বহুত আছে ধৰক হাজাৰৰ ওপৰ আছে বা 10,000 আছে 20,000 আছে ডাটা তাৰ মাজত বহুত ৰো এনেকৈ খালি আছে আপুনি কিমান খালি ৰো বিচাৰি থাকিব এই খালি ৰো বিলাক কেনেকৈ এবাৰতে ডিলিট কৰিব পাৰি হেতু আজি আমি এই ভিডিওটো দেখুৱাম চাই থাকিব নিশ্চয় ভাল পাব মই প্ৰথমতে কন্ট্ৰোল জি প্ৰেছ কৰিম গো টু ডায়লগ বক্সখন আহি গৈছে ইয়াত স্পেশাল বুলি এটা অপচন আছে আপুনি এই স্পেশাল অপচনটো ক্লিক কৰিব লাগিব ক্লিক কৰিলে গো টু স্পেশাল ডায়লগ বক্সখন ওলাব আপুনি ইয়াৰ ব্ল্যাঙ্কস যেটো অপচন আছে তাত ক্লিক কৰিব আৰু ওকে ক্লিক কৰাৰ লগে লগে ইয়াত যিমান ব্ল্যাঙ্ক ৰো আছে সেইবিলাক সিলেক্ট হৈ গৈছে এতিয়া আপুনি ইয়াত কন্ট্ৰোল মাইনাস প্ৰেছ কৰি দিয়ক এইখন সিট আহি গৈছে আপুনি ইয়াত এন্টায়াৰ ৰো অপচনটো বাছি লওক আৰু ওকে ক্লিক কৰি দিয়ক চাওক যিমান আপোনাৰ ৰো খালি ৰো আছিল ব্ল্যাঙ্ক ৰো আছিল সেইবিলাক গোটেই ডিলিট হৈ গৈছে যদি আমাৰ এই ভিডিওটো ভাল পাইছে লাইক আৰু কমেন্ট কৰাৰ উপৰিও শেয়াৰ কৰিবলৈ নাপাহৰিব